মহাকাশত আদিত্য এলওয়ানৰ সেলফি সূৰ্যলৈ প্ৰেৰণ কৰা মহাকাশযান আদিত্য এলওয়ানে মহাকাশতে সেলফি উঠি প্ৰেৰণ কৰিলে ইছৰোলৈ আদিত্য এলওয়ানৰ সেলফিত দেখা গ'ল আদিত্য এলওয়ানৰ VELC আৰু SUIT নামৰ যন্ত্ৰ দুটা অকল সেয়াই নহয় পৃথিৱী আৰু ইয়াৰ উপগ্ৰহ চন্দ্ৰক একেটা ফ্ৰেমতে কেনেকুৱা দেখি তাৰো ফটো আবদ্ধ কৰিলে আদিত্য এলওয়ানে ফটোখনত অতি ক্ষুদ্ৰ ৰূপত দেখা গৈছে এজন বাইক 2 ছেপ্টেম্বৰত শ্ৰীহৰিকোটাৰ পৰা সূৰ্য অভিমুখে যাত্ৰা আৰম্ভ কৰা আদিত্য এলওয়ানে ধেনুভিৰিয়া গতিৰে যাত্ৰা কৰি 125 দিনীয়া যাত্ৰাৰ অন্তত এলওয়ান তথা লেগ্ৰেঞ্জ পইণ্ট 1ত অৱস্থান কৰিব এই লেগ্ৰেঞ্জ পইণ্টতেই হালো কক্ষপথত আৱৰ্তন কৰি আদিত্য এলওয়ানে সূৰ্যৰ অধ্যয়ন কৰিব 5 ছেপ্টেম্বৰত পুৱা 3 বজাত আদিত্য এলওয়ানে দ্বিতীয়টো কক্ষপথৰ পৰা তৃতীয়টো কক্ষপথত সফলতাৰে প্ৰৱেশ কৰে 10 ছেপ্টেম্বৰৰ পুৱা 8 বজাত চতুৰ্থটো কক্ষপথত প্ৰৱেশ কৰিব আদিত্য এলওয়ানে দেশবাসীৰ অধীৰ আশা লেগ্ৰেঞ্জ পইণ্ট 1ত থাকি সূৰ্যৰ ৰহস্য ভেদত সহায় কৰিব মহাকাশযানখনে News 18, News 18, Assam North Eastত